বহাগ বিহুৰ সৈতে জড়িত সত্ৰীয়া ৰীতি পৰম্পৰা অনুসৰি সাত বিহুৰ দিনটোত সুন্দৰী দিয়া সত্ৰত পালন কৰা হয় বহাগৰ কুইৰী উৎসৱ। মহাপুৰুষ মাধৱদেৱ গুৰুজনাই স্থাপন কৰা সুন্দৰী দিয়া সত্ৰত সত্ৰীয়া ৰীতি আৰু পৰম্পৰা অনুসৰি গোসাঁই সাত বিহুৰ দিনটোত হেকেটা খোৱাবলৈ নিয়া হয়। প্ৰবাদ আছে, পূৰ্বতে প্ৰাকৃতিক দুৰ্যোগৰ বাবে দলৰ কুঁৱেৰীত গোসাঁই ফুৰোৱাত বাধাৰ সৃষ্টি হোৱাৰ বাবেই পৰৱৰ্তী সময়ত বহাগৰ সাত বিহুত বহাগৰ কুঁৱেৰী পালনৰ পৰম্পৰা আৰম্ভ হয়। অৱশ্যে অঞ্চলটোত পূৰ্বতে হোৱা কলেৰা হাইজাৰৰ পৰা ৰক্ষাৰ বাবে কেৱলীয়া ভকত এজনে স্বপ্নাদিষ্ট হোৱাৰ পিছৰ পৰাই এই পৰম্পৰা আৰম্ভ হোৱা বুলি জনায়। সত্ৰখনত চলি অহা পৰম্পৰা অনুসৰি সত্ৰৰ পৰা গোসাঁইক দোলাত তুলি হেকেটা খুৱাই গাঁও ফুৰাই আনি কীৰ্তনঘৰৰ চৌপাশে পাঁচবাৰ প্ৰদক্ষিণ কৰি কীৰ্তনঘৰৰ মণিকূটত যথা নিয়মে গোসাঁইক স্থাপন কৰা হয়। বহাগ বিহুৰ সৈতে জড়িত সুন্দৰী দিয়া সত্ৰৰ এই বহাগৰ কুঁৱেৰী উপলক্ষে সত্ৰবাসীৰ মাজত এক উৎসাহমুখৰ পৰিৱেশ সৃষ্টি হয়। মাহী সাত তাৰিখ, বহাগ মাহৰ সাত তাৰিখ, আৰু এই সাত তাৰিখে আমাৰ ধৰ্মীয় পৰম্পৰাৰে এই ৰঙালী বিহুৰ সাত তাৰিখৰ দিনাখন আমাৰ সমস্ত হাতী ডেকা বন্ধুসকলে মহাপুৰুষ শংকৰ গুৰুজনাৰ, মহাপুৰুষ মাধৱ গুৰুজনাৰ এই গীত পদসমূহ একত্ৰিতভাৱে কৰি ইয়াক থিয়নাম আকাৰে আমাৰ কীৰ্তনঘৰৰ চোতালত পৰিৱেশন কৰা হয়। আৰু আমাৰ সুন্দৰীজা সত্ৰত এটি ব্যতিক্ৰম অনুষ্ঠান বহাগৰ কুঁৱেৰী, আৰু এই বহাগৰ কুঁৱেৰী আমাৰ আচলতে দুটা অন্ন হিচাপে মানি লোৱা হয়। লোকবিশ্বাস মতে মানি লৈ তেনেধৰণৰ এই বহাগৰ কুঁৱেৰী উৎসৱটো পালন কৰি অহা হৈছে। আজি বহাগৰ ছয়দমাহী নহয়, আচলতে ছয় তাৰিখৰ বুলি কোৱা হয়, কিন্তু আমাৰ দুমাহী হিচাপে সাতদমাহী, আৰু এই সাতদমাহীত সুন্দৰীদিয়া সত্ৰত এটি ব্যতিক্ৰমী অনুষ্ঠান গোসাঁই মানে ঘূৰোৱা হয়, আৰু ইয়াক কুঁৱেৰী উৎসৱ বুলি কোৱা হয়। বৰপেটাৰ পৰা মুকুতা ওজাৰ, ৰিপৰ্ট নিউজ নেক্সট। গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।